মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টোত চতুৰ্থ শ্ৰেণীৰ আমি আৰু আমাৰ পৰিৱেশ পাঠ্যপুথিৰ 17 নম্বৰ পাঠ আমাৰ ৰাজ্যখন নামৰ পাঠটিত অনুশীলনীৰ প্ৰশ্ন উত্তৰবোৰ লৈ আহিছোঁ। ওলাচোন, তোমালোকৰ অনুশীলনীৰ কি কি প্ৰশ্ন আছে আমি চাওঁ। তোমালোকৰ অনুশীলনীৰ 1 নম্বৰত দিয়া আছে উত্তৰ লিখা। 5টা প্ৰশ্ন দিয়া আছে, কেইটা উত্তৰ লিখিব লাগিব প্ৰশ্নকেইটা চাই ল'ম। ওলাচোন, ক নম্বৰত দিয়া আছে অসমৰ প্ৰধান প্ৰাকৃতিক বিভাগকেইটা আৰু কি কি। খ অসমৰ প্ৰধান নৈ দুখনৰ নাম কি কি। গ অসম ৰাজ্যৰ ওচৰতে থকা বিদেশী ৰাষ্ট্ৰকেইখনৰ নাম কি কি। ঘ অসমৰ চাৰিসীমা লিখা। ঙ বৰাক উপত্যকাত থকা জিলাকেইখনৰ নাম কি কি। বলাচোন উত্তৰসমূহ চাওঁ। তোমালোকৰ ক নম্বৰ প্ৰশ্নটোৰ অসমৰ প্ৰধান প্ৰাকৃতিক বিভাগ কেইটা আৰু কি কি, ইয়াৰ উত্তৰ হ'ব অসমৰ প্ৰধান প্ৰাকৃতিক বিভাগ 3টা। 1 নম্বৰ ব্ৰহ্মপুত্ৰ উপত্যকা, 2 নম্বৰ বৰাক উপত্যকা আৰু 3 নম্বৰ পাহাৰীয়া অঞ্চল। খ নম্বৰ প্ৰশ্ন, অসমৰ প্ৰধান নৈ দুখনৰ নাম কি কি। তোমালোকে জানাই ব্ৰহ্মপুত্ৰ আৰু বৰাক, এই দুখন হৈছে আমাৰ অসমৰ প্ৰধান নৈ। গ নম্বৰ প্ৰশ্ন, অসম ৰাজ্যৰ ওচৰতে থকা বিদেশী ৰাষ্ট্ৰকেইখনৰ নাম কি কি। এইটো তোমালোকে নিশ্চয় জানা, ভূটান আৰু বাংলাদেশ। এইটো আমাৰ অসম ৰাজ্যৰ সীমাত লাগি থকা দুখন বিদেশী ৰাষ্ট্ৰ। ঘ নম্বৰ অসমৰ চাৰিসীমা লিখা। অসমৰ চাৰিসীমা মানে আমাৰ অসমৰ পূবে, পশ্চিমে, উত্তৰ, দক্ষিণে কি কি আছে এইবোৰ লিখিব লাগে। অসমৰ পূবে আছে অৰুণাচল আৰু নাগালেণ্ড, পশ্চিমে পশ্চিমবংগ আৰু মেঘালয়, উত্তৰে অৰুণাচল আৰু ভূটান ৰাষ্ট্ৰ, আৰু দক্ষিণে মণিপুৰ, মিজোৰাম, ত্ৰিপুৰা আৰু বাংলাদেশ। 9 নম্বৰ প্ৰশ্ন, বৰাক উপত্যকাত থকা জিলাকেইখনৰ নাম কি কি। তোমালোকে জানাই চাগে, কাছাৰ, কৰিমগঞ্জ আৰু হাইলাকান্দি। এতিয়া 2 নম্বৰ প্ৰশ্নকেইটাৰ উত্তৰ কৰিবলৈ তোমালোকৰ 2 নম্বৰত খালী ঠাই পূৰ কৰা দিয়া আছে, 4টা দিয়া আছে। প্ৰথম দিছে অসম ৰাজ্যৰ দেশ অংশত ব্ৰহ্মপুত্ৰ উপত্যকা আছে। আমাৰ অসম ৰাজ্যখনৰ কোনটো অংশত ব্ৰহ্মপুত্ৰ উপত্যকা আছে সেইটো জানানে, উত্তৰ অংশত লিখিবা উত্তৰ। ব্ৰহ্মপুত্ৰ উপত্যকাটো আমাৰ অসম ৰাজ্যৰ উত্তৰ অংশত আছে। খ আমাৰ দেশ ভাৰতৰ দেশ অংশত অসম ৰাজ্য অৱস্থিত। আমাৰ ভাৰতৰ আমাৰ কোনটো অংশত আমাৰ অসম ৰাজ্যখন আছে জানানে, সেইটো উত্তৰ পূব অংশত লিখিবা উত্তৰ পূব। গ মানচিত্ৰত পৰ্বত, পাহাৰ, নৈ আদি বুজাবলৈ ব্যৱহাৰ কৰা চিনবোৰক দেশ চিহ্ন বোলে। এইটো কি চিহ্ন বোলে? আমাৰ তোমালোকে মানচিত্ৰ দেখিছা নাই, মেপ, মেপত পৰ্বত, পাহাৰ, নৈ আদি বুজাবৰ কাৰণে কিছুমান চিহ্ন ব্যৱহাৰ কৰা হয়, আৰু সেই চিহ্নবোৰক এটা নিৰ্দিষ্ট নাম আছে। সেই নামটো কি জানানে? সাংকেতিক চিহ্ন। হ'ব সাংকেতিক চিহ্ন। ঘ অসমৰ দক্ষিণ অংশত ডেছ উপত্যকা আছে। আমাৰ অসমৰ উত্তৰত ব্ৰহ্মপুত্ৰ উপত্যকা আছে, দক্ষিণত কি আছে? দক্ষিণত বৰাক উপত্যকা আছে, লিখিবা বৰাক। হ'ব তাৰপিছত 3 নম্বৰত তোমালোকৰ দিয়া আছে শুদ্ধ উত্তৰটো বাছি উলিয়াই লিখা। অপশ্যন দিয়া আছে কিছুমান, কোনটো শুদ্ধ বাছিব লাগিব। চোৱাচোন, ক নম্বৰ দিয়া আছে অসমক প্ৰধানকৈ 2টা, 3টা, 4টা প্ৰাকৃতিক বিভাগত ভাগ কৰা হৈছে। এইটো আমি অলপ আগতে পালোঁ, আমাৰ অসমক কেইটা প্ৰাকৃতিক বিভাগত ভাগ কৰা আছে? 3টা, এইটো শুদ্ধ হ'ব। ঠিক আছে, তাৰপিছত খ নম্বৰ, ব্ৰহ্মপুত্ৰ উপত্যকা অসম ৰাজ্যৰ উত্তৰ, দক্ষিণ, পূব অংশত। আমি পালোঁৱে অলপ আগতে, ব্ৰহ্মপুত্ৰ উপত্যকা অসমৰ উত্তৰ অংশত। গ অসম ৰাজ্যৰ ওচৰত 2খন, 3খন, 4খন বিদেশী ৰাষ্ট্ৰ আছে। এইটো অলপ আগতে পাই আহিছোঁ আমি, অসম ৰাজ্যৰ ওচৰত 2খন বিদেশী ৰাষ্ট্ৰ আছে, মানা, সোৱণশিৰি, ধলেশ্বৰী হ'ল বৰাক নৈৰ উপনৈ। এইটো কি হ'ব জানানে? এইটো হ'ব ধলেশ্বৰী। মানা আৰু সোৱণশিৰি নহয়, এই 2খন নৈ হৈছে ব্ৰহ্মপুত্ৰ নৈৰ উপনৈ, ধলেশ্বৰীহে বৰাক নৈৰ উপনৈ। তোমালোকে মানচিত্ৰ চালে এইখিনি কথা জানিব পাৰিবা। তাৰপিছত তোমালোকৰ 4 নম্বৰত দিয়া আছে ক অংশৰ লগত খ অংশ মিলোৱা। এই যে সাংকেতিক চিহ্নৰ কথা কৈছিলোঁ আমি, যে মানচিত্ৰত ব্যৱহাৰ কৰা সাংকেতিক চিহ্ন, ইয়াত 7টা সাংকেতিক চিহ্ন দিয়া আছে। আৰু এই সাংকেতিক চিহ্নবোৰ মানে কি বুজাবৰ কাৰণে ব্যৱহাৰ কৰা হয় সেইখিনি ইয়াত লিখা আছে, সেইখিনি আমি মিলাব লাগিব। এতিয়া প্ৰথম এইটো চোৱা, এইটো কি হয়? এইটো নৈ নহয় জানো, গতিকে এইটো ইয়াত মিলাই দিবা। ঠিক আছে, এই চিহ্নৰ দ্বাৰা মানচিত্ৰত আমি নৈক মানে বুজাওঁ। তাৰপিছত এইটো কি হয়? এইটো পৰ্বত, পাহাৰ নহয় জানো, তোমালোকে এইটো দেখিয়ে গম পাইছা। তাৰপিছত এইটো চিহ্নৰ দ্বাৰা কি বুজোৱা হয় জানানে? এইটো বুজোৱা হয় ৰাজ্যৰ ৰাজধানী।
তাৰপিছত এই চিহ্নটোৰ দ্বাৰা কি বুজোৱা হয় জানানে? এই চিহ্নৰ দ্বাৰা জিলাৰ সীমাক বুজোৱা হয়, আৰু এই চিহ্নটোৰ দ্বাৰা জিলাৰ সদৰ ঠাইক বুজোৱা হয়। আৰু এইটো কি? এইটো হৈছে ৰেলপথ। এইটো এনেকৈ এনেকৈ যে ৰেল ৰেলপথ, ৰেলগাড়ী যোৱা পথ। তাৰপিছত এইটো এইটো হৈছে আন্তৰ্জাতিক সীমা, যিটো ইণ্টাৰনেশ্যনেল মানে আমাৰ বাউণ্ডেৰী। এইটো মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি ভিডিঅ'টো ইমানেই আছিল। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা, শ্বেয়াৰ কৰিবা, আৰু চেনেলটো যদি নতুন ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি ল'বা, আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে মই দিয়া ভিডিঅ' নটিফিকেশ্যনবোৰ পাই থাকা। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।